हेलो एवरीवन मई देवाश्री आपनालोक स्वागत जानसो मोर चेनेलर अन्य भिडिओलै অসমীয়া মানুহৰ এটা নামেই আছে খাৰখোৱা অসমীয়া। আমি সকলোৱে খাৰ খাই খুবেই ভাল পাওঁ নহয়নে? সেইবাবে মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কঠালগুটি আৰু ৰঙালাও আগৰে খাৰৰ এটা খুবেই টেষ্টি ৰেচিপি। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব। এয়া হৈছে ফ্ৰেছ ৰঙালাও আগ বাৰীৰ পৰা কাটি অনা। ৰঙালাও আগ খাই মই খুবেই ভাল পাওঁ। ৰঙালাও আগ কাৰ কাৰ প্ৰিয় কমেণ্ট কৰি জনাব। লগতে এয়া কঠালগুটি, এই গোটেইখিনি গুটি ব্যৱহাৰ নকৰোঁ, কেইটামান গুটি ব্যৱহাৰ কৰিম। যিসকলে এই ৰেচিপিটো আগতে ট্ৰাই কৰা নাই প্লিজ এইটো ট্ৰাই কৰিব, খুবেই টেষ্টি হয়। এতিয়া ৰঙালাও আগখিনি ভালকৈ ধুই মিহিকৈ কাটি লোৱা হৈছে। আনফালে মই কেৰাহী এখন গৰম হ'বলৈ দিছিলোঁ আৰু কেৰাহীখন গৰম হৈ অহাত ইয়াত অলপমান মিঠাতেল দিছোঁ। এইখিনি তেল খুব ভালকৈ গৰম কৰি ল'ব লাগিব। তেলখিনি গৰম হৈ অহাত ইয়াত মই এতিয়া অলপমান পাঁচফোৰণ দি দিছোঁ আৰু লগতে মই দিছোঁ এটা ৰঙা জলকীয়া আৰু মই দিছোঁ এখিলা তেজপাত। গোটেইখিনিৰ পৰা খুব ধুনীয়া এটা গোন্ধ অহাত মই ইয়াত পাঁচফুটা নহৰু খুব মিহিকৈ কাটি লৈছিলোঁ, সেইখিনি দি দিছোঁ। লগতে এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কুটি তেলতে দি দিছোঁ। গোটেইখিনিৰ পৰা কেঁচা ভাৱ যোৱালৈকে মই ভাজি ল'ম। এইবাৰ মই লৈছোঁ এইখিনি মচুৰ দাইল। মই এইখিনি আধা ঘণ্টা তিয়াই তাৰপিছত টুকি থৈছিলোঁ। এতিয়া তেলতে দি এইখিনি ভালকৈ ভাজি ল'ম। দুই মিনিটমান ভাজি লোৱাৰ পিছত ইয়াত এতিয়া দিম মই সোৱাদ অনুসৰি নিমখ আৰু হালধি। এতিয়া মই মিক্স কৰি গোটেইখিনি পাঁচ মিনিট খুব ভালকৈ ভাজি ল'ম। এতিয়া মই যোগ কৰি দিম কঠালগুটি। এই কঠালগুটিখিনি মই প্ৰেছাৰ কুকাৰত এটা চিটি দি সিজাই লৈছিলোঁ আৰু এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি এনেকৈ পাঁচ মিনিট আকৌ ভাজি ল'ম। কঠালগুটিখিনি সিজাই নোলোৱাকৈ বনাব পাৰি, তেতিয়া খালি তৰকাৰীখনত সিজোতে অকণমান সময় বেছিকৈ লয়, সেইবাবে মই আগতীয়াকৈ সিজাই ল'লোঁ। আৰু এতিয়া পাঁচ মিনিট ভাজি লোৱাৰ পিছত ইয়াত মই কুটি থোৱা ৰঙালাও আগখিনি দি এইখিনিও মিক্স কৰি দিম। এইখন খাৰ খাই বেয়া পোৱা মানুহ খুব কমেইহে ওলাব চাগে, খুবেই বেছি ভাল লাগে এনেকৈ খাই। যিসকলে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাবচোন। এতিয়ালৈকে ভিডিঅ'টো চাই যদি ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব আৰু যদি আজি কোনোবাই প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো বজাই দিব, তেতিয়াহে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সময়তে পাই যাব। আৰু এইখিনি মই ভালকৈ মিক্স কৰি লৈ ঢাকনা লগাই দিম যাতে এইখিনি ভালকৈ সিজি আহে। দুই মিনিটৰ পিছত মই ইয়াত এতিয়া যোগ কৰি দিম দুটা কেঁচা জলকীয়া। মই মাজেৰে ফালি ফালি লৈছোঁ। গোটেইখিনি লৰাই দি মই আকৌ পাঁচ মিনিটৰ বাবে ঢাকি থৈ দিম। পাঁচ মিনিটৰ পিছত মই ঢাকনা খুলি চাইছোঁ আৰু এতিয়া ইয়াত যোগ কৰি দিম কলখাৰ। মই ইয়াত ডাঙৰ চামুচেৰে এক চামুচৰ জোখৰ কলখাৰ দিছোঁ আৰু চাওক কলখাৰ দিয়াৰ লগে লগে কালাৰটো চেঞ্জ হৈ গৈছে। এক মিনিট গোটেইখিনি ভালকৈ ভাজি লোৱাৰ পিছত মই ইয়াত এটা মিডিয়াম চাইজৰ আলু সিজাই পিটিকি ইয়াত দি দিছোঁ। তেতিয়া তৰকাৰীখন অকণমান ডাঠ হয়, এইটো কিন্তু সম্পূৰ্ণ অপশ্যনেল, আপোনালোকে আলু নিদিয়াকৈও বনাব পাৰে, তেতিয়াও খাবলৈ খুবেই টেষ্টি হয়। এক মিনিট ভাজি লোৱাৰ পিছত মই এতিয়া যোগ কৰি দিছোঁ গৰম পানী। পানীৰ পৰিমাণটো আপোনালোকে জোল কিমান বিচাৰি সেই হিচাপে কম বেছি কৰি ল'ব পাৰে। আৰু এতিয়া গোটেইখিনি খুব ভালকৈ উতলিবলৈ দিব লাগিব। অলপ সময় উতলাৰ পিছতে মই এতিয়া হেতাখনেৰে অলপ কঠালগুটি ভাঙি ভাঙি দিছোঁ, তেতিয়া টেষ্টটো খুবেই ভাল লাগে কঠালগুটিখিনি ভাঙি দিলে। যিহেতু মই আগতে সিজাই লৈছিলোঁ সেইকাৰণে সিজোতে বেছি সময় লোৱা নাই, যদি আগতে সিজাই নলয় তেতিয়া সিজোতে কিন্তু অলপ সময় ল'ব। আৰু এয়া খাৰখন ধুনীয়াকৈ সিজি অকণমান থপথপীয়া হৈ আহিলে আৰু এইখিনি সময়তে মই গেছৰ ফ্লেমটো অফ কৰি দিম। ৰঙালাও আগ আৰু কঠালগুটিৰে ৰন্ধা খাৰখন ৰেডি হৈ গ'ল। মই এতিয়া বাতি এটাত অকণমান উলিয়াই লৈছোঁ। বহুতে মচুৰ দাইলখিনি নিদিয়াকৈও বনায় কিন্তু মই মচুৰ দাইলখিনি দিলে খাই বেছি ভাল পাওঁ। আৰু এয়া চাওক মই বাতিটো ৰেডি হৈ গ'ল। দেখি বাৰু খাওঁ খাওঁ লাগিছেনে গৰম গৰম ভাতৰ লগত যে এই খাৰখন খাই কেনে ভাল লাগিব। আজিৰ ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। যদি ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি কোনোবাই আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।